হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আজি আমাৰ ঘৰলৈ স্পেচিয়েল আলহী অহাৰ কথা, সেইকাৰণে ভাবিলোঁ অকণমান বজাৰলৈ যাওঁ। কিন্তু বজাৰত যাবলৈ ৰখি আছোঁ, উপায় নাই, বৰষুণ বহুত বেছি। বৰষুণ চাওকচোন, লখিমপুৰত বৰষুণৰ প্ৰতাপ চাওক, কিমান বৰষুণ দি আছে, উপায় নাই আৰু, এনেকৈয়ে চলিব লাগিব। গেটখন খুলি ল'লোঁ আৰামত। এতিয়া ব'লক গাড়ীখন উলিয়াই লওঁ। গাড়ীখন উলিয়াই পেলাই বজাৰ অভিমুখে যাত্ৰা আৰম্ভ কৰোঁ। এইখনেই আমাৰ এল্টোখন, এইখন চব বৰ লেতেৰা হৈ আছে, ধুব ধোৱাই নাই, ধুব লাগিব। বহুত বৰষুণ, উপায় নাই, ওলালোঁ আৰু, এনেয়া যাবলৈ কাৰণে ওলালোঁ। এয়া এনেকৈ বৰষুণত গৈ থাকোঁতে থাকোঁতে জুবিন দাৰ সেই গানটো খুব মনত পৰে, এজাক বৰষুণে মোক চুই থৈ গ'ল, জুই থৈ গ'ল বুলি যে গায়, গানটো বৰ ধুনীয়া লাগে, খুব মনত পৰে গানটোলৈ। নহ'লে আৰু এটা গান আছে নহয়, বাৰিষাৰে বৰষুণে তোমাৰ কথাকে ক'ব বুলি গান এটা আছে নহয়, সেইটোও ভাল লাগে, সেইটোলৈ মনত পৰে। ইয়াতে চাওক পানী, চাওক পথাৰত পানী কেনেকুৱা হৈছে, এইখন এইফালে চাওক কেনেকুৱা হৈছে পানী, গোটেই পানী, আৰু ৰাস্তাৰ মাজত প্ৰকাণ্ড প্ৰকাণ্ড ইয়াৰ গাঁত, ইয়াৰ মস্ত মস্ত গাঁত। A few moments later. বজাৰত চিকেন অকণ লৈ ল'লোঁ, ঘূৰি আহি ঘৰ পালোহি দিয়ক, সোমালোঁ আৰু। বজাৰৰ পৰা আহি পালোহি দিয়ক, এয়া চাওক কি কি বজাৰ কৰি আনিলোঁ। এয়া চিকেন আনিলোঁ, এয়া এয়া জলকীয়া আৰু আদা, আশীৰ্বাদ আটা, এয়া লৈ আনিলোঁ আমুল বাটাৰ। কথাটো কি হ'ল, আলহীয়ে ক'লে যে তেওঁলোকে ভাত নাখায়, গতিকে মায়ে মই প্লেন কৰিলোঁ যে আমি আলহীক বাটাৰ ৰুটি, চিকেন পকোড়া আৰু লগতে ডাল ফ্ৰাই এটা খুৱাম, বুট ডাল ফ্ৰাই। দুইজন কামত লাগি গ'লোঁ আৰু তাৰপাছত।
আলহী আন কোনো নহয়, আলহী আহিছে আমাৰ মৰমৰ ভাগিনজনী ৰুহী, ভণ্টি আৰু ভনীজোঁৱাই আৰু ভণ্টিৰ শাহুমা। বহুদিনৰ মূৰত আমাৰ ঘৰলৈ আকৌ আহিল। এয়া আহি পাই গ'লি আমাৰ ঘৰত আলহী, কোনো নহয় ভণ্টি আহিছে, ভনীজোঁৱাই আৰু শাহুমা, এয়া আহি পালেহি। এয়া আমাৰ টুকুলু মামা, মামা ছোৱালী মোৰ লগত কি কিনো আমালৈ আনিছে চাওঁচোন আহক। বহুত বজাৰ লৈ অনা যেন পাইছোঁ। বা মিঠাই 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 বানিছে নেকি? এয়া কি? কাজু ক্ৰীম লৈ আনিছ? বা মালে নেকি? মালে এয়া কি? বা পিঠা চিঠা বনাব ল'লি আজিকালি? মাও ছোৱালীয়ে পিঠা বনাব জানে ধুনীয়াকে। এয়া পিঠা লৈ আনিছ? এয়া বগা পিঠা, এয়া চক মজাকে খাব লাগিব এতিয়া ধুনীয়াকে। আৰু আনিছ বোলে, চাই লওঁ ৰ'ব। এয়া নেমু, পুৰা খাটি নেমু, খাটি নেমু পুৰা। এয়া ৰুহীৰ লগত পাকঘৰত চিষ্টাৰ আহি পুৰা লাগি গ'ল কামত। এইফালে মালে চক পুৰা ৰুটিত লাগি গ'ল, চব বিজি আৰু দেই। A few moments later. এয়া আমাৰ খানা ৰেডি হৈ গ'ল। এয়া আমাৰ আলহীয়ে খাই আছে। কেনেকুৱা হৈছে মন? কেনেকুৱা হৈছে? ধুনীয়া হৈছেনে দেউতা? কেনেকুৱা হৈছে? এয়া আমাৰ ছোৱালীয়ে খাই আছে। উৎপাতটো বেছি অকণমান তাই। মজা না? টেষ্টি লাগিছে। মামা মামা বাই বাই কলিজা ৰুহী কতো? ভণ্টিহঁত গ'লগৈ। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে আমাক জনাব।